নমস্কাৰ। আজি আমি সাহিত্য শিক্ষণৰ উদ্দেশ্য শীৰ্ষক বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছোঁ। আমি সাহিত্য সম্পৰ্কে প্ৰত্যেকে ধাৰণা কৰিব পাৰোঁ, সাহিত্য কি বা সাহিত্য কেনেকুৱা, সাহিত্যৰ ৰস কেনেকুৱা, সাহিত্য পঢ়িলে কেনেকুৱা আনন্দ পোৱা যায়, এই সম্পৰ্কে কম বেছি পৰিমাণে আমাৰ সকলোৰে ধাৰণাত আছে বা ধাৰণা থকাটো স্বাভাৱিক। কিন্তু আজিৰ আলোচনাত আমি সাহিত্য কেনেকৈ শিকোৱা হয় বা শ্ৰেণীকোঠাত সাহিত্য শিক্ষণৰ উদ্দেশ্য কি, সেই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ। আৰু আমি প্ৰথমেই এই কথাত আমি দৃষ্টি দিব লাগিব বা এই কথাত আমি গুৰুত্ব দিব লাগিব যে সাহিত্য শিক্ষণ মানে কি, সাহিত্য শিক্ষণৰ প্ৰয়োজনীয়তা কি, বা সাহিত্য শিক্ষণৰ জৰিয়তে আমি কি বুজাব বিচাৰোঁ। আমিতো সকলোৱে সাহিত্য পঢ়িবই পাৰোঁ, তেনেহ'লে সাহিত্য শিক্ষণ আমাক কিয় লাগে, সেই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ। সাহিত্যক যেতিয়া শৈক্ষিক পৰিৱেশত সঠিক পদ্ধতিৰ জৰিয়তে শিকোৱাৰ ব্যৱস্থা কৰা হয়, তেন্তে সেয়াই হৈ উঠে সাহিত্য শিক্ষণ। সাহিত্যক এটা শৈক্ষিক পৰিৱেশত, শ্ৰেণীকোঠাত হওক, ছাত্ৰ আৰু শিক্ষকৰ মাজত হওক, এটা সাহিত্যিক বাতাৱৰণত যেতিয়া সঠিক পদ্ধতিৰ জৰিয়তে সাহিত্য আমি যেনেকৈ হ'লেও পঢ়িব পাৰোঁ, আমি শুই শুই সাহিত্য পঢ়িব পাৰোঁ, ঘৰত যাই থাকোঁতেও সাহিত্য পঢ়িব পাৰোঁ, মোবাইলতো সাহিত্য পঢ়িব পাৰোঁ, কিন্তু সেইবিলাক ব্যৱস্থাৰ দ্বাৰা নহ'ব। এটা শৈক্ষিক বাতাৱৰণত সঠিক পদ্ধতিৰ জৰিয়তে আমি পঢ়িব লাগিব। আৰু সেই যে সাহিত্য পঢ়ি বা সাহিত্য শিকোৱাৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাটোৱে হৈছে সাহিত্য শিক্ষণ। সাহিত্যৰ অন্তৰ্নিহিত অৰ্থ আৰু বাৰ্তাক সৰল ৰূপত প্ৰকাশ কৰা, এয়াও হৈছে সাহিত্য শিক্ষণৰ অন্যতম দিশ। যে সাহিত্য এটা সংকেতধৰ্মী কলা, সাহিত্যত বিভিন্ন কথাৰ সংকেত থাকে, বিভিন্ন কথাৰ ইংগিত থাকে, কিন্তু সেই সংকেত বা ইংগিতক আমি, তাৰ যিটো অন্তৰ্নিহিত অৰ্থ, সেই অন্তৰ্নিহিত অৰ্থক আমি অতি সৰল ৰূপত, তাৰ যিটো মেছেজ, তাৰ যিটো বাৰ্তা, তাক অতি সহজ সৰল ৰূপত ছাত্ৰসকলে বুজিব পৰাকৈ, সাধাৰণ পাঠকে বুজিব পৰাকৈ আমি যেতিয়া শ্ৰেণীকোঠাত তাক উপস্থাপন কৰোঁ, তেতিয়াহ'লে সেই সাহিত্য শিক্ষণ সম্ভৱ কৰি তোলে। আনহাতে সাহিত্য শিক্ষণ হৈছে লেখক আৰু পাঠকৰ মাজত ভাৱনাত্মক যোগসূত্ৰ স্থাপন কৰাৰ এটা ব্যৱস্থা। লেখকে বিভিন্ন কথা লিখিব, টি এছ এলিয়টে তেওঁৰ কবিতাবিলাকত গোটেই বিশ্বৰ বিভিন্ন ঘটনা, দ্য ৱেষ্টলেণ্ড নামৰ যিখন তেওঁ বিখ্যাত কাব্য, সেই কাব্যতো বিভিন্ন ঘটনা লিখিছে। লিও টলষ্টয়ে ৱাৰ এণ্ড পিচ নামৰ গ্ৰন্থখনত বিভিন্ন ধৰণৰ কথা লিখিছে সংকেতধৰ্মিতাৰে। জেমছ ৱাইছে ইউলিছিছ নামৰ তেওঁৰ গ্ৰন্থখনত বিভিন্ন ধৰণৰ কথা লিখিছে। জাপল ছাত্ৰে তেওঁৰ ৱৰ্ড বুলি যিখন গ্ৰন্থ, তাতো বিভিন্ন ধৰণৰ কথা লিখিছে। কিন্তু তেওঁলোকে লিখা সকলোবিলাক কথা সকলো শ্ৰেণীৰ ছাত্ৰ বা পাঠকে বুজি পাবনে নাপায়? যদি বুজি নাপায় বা তাৰ অন্তৰ্নিহিত কথাটো যদি সঠিক ৰূপত বুজি নাপায়, তেতিয়াহ'লে সাহিত্য শিক্ষণৰ জৰিয়তে সেই অন্তৰ্নিহিত সত্যক বুজাই বা সেই অন্তৰ্নিহিত সত্যক উপস্থাপন কৰি লিখক আৰু পাঠকৰ মাজত এটা ভাৱনাত্মক যোগসূত্ৰ স্থাপন কৰা ব্যৱস্থা সাহিত্য শিক্ষণৰ মাজেৰে কৰা হয়। আৰু এই সকলোবিলাক হ'ব এটা সঠিক শৈক্ষিক বাতাৱৰণৰ মাজত। শুদ্ধ উপস্থাপন, ৰসাস্বাদন আৰু বিশ্লেষণৰ দ্বাৰা বিদ্যাৰ্থীক প্ৰকৃত সাহিত্যৰ সত্যৰ সৈতে পৰিচয় কৰোৱাটো হৈছে সাহিত্য শিক্ষণ। শুদ্ধকৈ উপস্থাপন কৰিব লাগিব। এটি কবিতা যদি আমি পঢ়োঁ বা এটি গল্প পঢ়োঁ, তেতিয়া আমি শুদ্ধকৈ উপস্থাপন কৰিব লাগিব, তেতিয়াহে সেই সাহিত্যই আমাৰ মনত বা ছাত্ৰসকলৰ মনত ৰেখাপাত কৰিব। মহাত্মা গান্ধীৰ বাল্যকালৰ বিভিন্ন ঘটনা আছে, তাক আমি সঠিক ৰূপত উপস্থাপন কৰিব লাগিব, তেতিয়াহে ছাত্ৰসকলে বুজি পাব। ৰামায়ণৰ সৰু সৰু বিভিন্ন ঘটনা আছে, তাক আমি সঠিক ৰূপত উপস্থাপন কৰিব লাগিব। মহাভাৰতৰ বিভিন্ন সৰু সৰু কাহিনী, উপকাহিনী আছে, তাক আমি সঠিক ৰূপত উপস্থাপন কৰি তাৰ অন্তৰ্নিহিত অৰ্থটো কি, সেই কথাটো আমি বুজাই দিব পাৰিব লাগিব। আনহাতে সাহিত্যৰ এটা ৰসস্বাদন থাকিব লাগিব। সাহিত্যক আপুনি বিজ্ঞান পঢ়াৰ নিচিনাকৈ বা ইতিহাস পঢ়াৰ নিচিনাকৈ পঢ়ালে সেই সাহিত্যই মানুহৰ এটা আনুভূতিক যি আনন্দ, সেই আনুভূতিক আনন্দ মানুহৰ মনত দিব নোৱাৰে, তাক ৰসাস্বাদন কৰিব পাৰিব লাগিব। এটা কবিতা পঢ়োঁতে তাৰ ৰস আমি ছাত্ৰসকলৰ মনত দাঙি ধৰিব পাৰিব লাগিব সাহিত্য শিক্ষণৰ মাধ্যমেৰে। আনহাতে তাক আমি বিশ্লেষণ কৰিব লাগিব। সাহিত্যই বিভিন্ন কথা কৈছে, কিয় কৈছে, সেই কথাটো আমি বিশ্লেষণ কৰি উলিয়াব লাগিব। যেনে অহিংসাই পৰম ধৰ্ম, সত্যৰ সদায় জয়, এই ধৰণৰ যিবিলাক মহান কথা, সেইবিলাক কথা আমি বিশ্লেষণ কৰি বিভিন্ন কাহিনী, উপকাহিনীৰ মাজেৰে ছাত্ৰসকলক আমি বুজাব লাগিব। আৰু
সাহিত্যৰ মাজত নিহিত হৈ থকা যি নৈতিক মূল্য, সেই নৈতিক মূল্যক আমি সঠিকভাৱে দাঙি ধৰিব পাৰিব লাগিব। আৰু এইবিলাক ব্যৱস্থাৰ জৰিয়তে সাহিত্য শিক্ষণক সম্ভৱ কৰি তুলিব পাৰি। এতিয়া আমি সাহিত্য শিক্ষণৰ গুৰুত্ব সম্পৰ্কে কথা পাতিব খুজিছোঁ, যে সাহিত্য শিক্ষণ আমাক কিয় লাগে বা ইয়াৰ গুৰুত্বটো কি, ইয়াৰ প্ৰয়োজনীয়তাটো কি, এই সম্পৰ্কে আমি কথা পাতিব ওলাইছোঁ। আমি প্ৰথমে সাহিত্যিক আলোচনাৰ জৰিয়তে বা সাহিত্য শিক্ষণৰ আলোচনাৰ জৰিয়তে আমি ইয়াৰ গুৰুত্ব সম্পৰ্কে আলোচনা কৰিলে প্ৰথম আমি কথা পাওঁ যে ইয়াৰ এটা সাংস্কৃতিক গুৰুত্ব আছে, যে ভাৰতীয় সাহিত্য পঢ়িলে ভাৰতীয় সংস্কৃতিৰ বিষয়ে ধাৰণা কৰিব পাৰি। ৰামায়ণ মহাভাৰত পঢ়িলে ভাৰতীয় সংস্কৃতিৰ কথা আমি পাতিব পাৰোঁ। ঠিক তেনেদৰে মিছৰৰ সাহিত্য যদি পঢ়োঁ, ইজিপ্তৰ সাহিত্য আমি পঢ়োঁ বা আৰবী সাহিত্য যদি পঢ়োঁ, তেতিয়াহ'লে সেই দেশৰ সংস্কৃতি সম্পৰ্কে আমি ধাৰণা কৰিব পাৰোঁ। গতিকে সংস্কৃতিক বুজিবৰ কাৰণে সাহিত্য শিক্ষণৰ প্ৰয়োজন আছে। বা আমাৰ অসমীয়া সংস্কৃতিক বুজিবৰ কাৰণে অসমৰ লোকসাহিত্য যদি আমি অধ্যয়ন কৰোঁ বা বিহুগীত আমি অধ্যয়ন কৰোঁ, প্ৰৱচনবিলাক আমি যদি চাব পাৰোঁ, ফকৰা যোজনা, জতুৱা ঠাঁচ, এইবিলাক লোকসাহিত্যৰ অন্তৰ্গত বিষয়বস্তু, এইবিলাকৰ জৰিয়তে আমি সংস্কৃতিক আমি বুজিব পাৰোঁ। সাহিত্যিক গুৰুত্ব, তাৰ সাহিত্যগত গুৰুত্ব কি আছে, তাৰ ভাৱনাত্মক গুৰুত্ব, তাৰ ভাষিক গুৰুত্ব, তাৰ অন্তৰ্নিহিত সত্য, তাৰ কাল্পনিকতা, অনুভূতি, অনুভৱ, অভিজ্ঞতা, এইবিলাকৰ গুৰুত্ব আমি সাহিত্য শিক্ষণৰ জৰিয়তে বুজিব পাৰোঁ। আনহাতে সাহিত্যৰ আছে সামাজিক গুৰুত্ব। সাহিত্যক সমাজৰ দৰ্পণ বুলি কোৱা হয়। এইকাৰণে কোৱা হয় যে সমাজৰ বিভিন্ন স্তৰত ঘটিত সৰু বৰ ঘটনাক সাহিত্যিকসকলে নিজস্ব দৃষ্টিৰে, নিজস্ব চিন্তাৰে, নিজস্ব চেতনাৰে আৰু নিজস্ব পৰিকল্পনাৰে সমাজৰ সন্মুখত দাঙি ধৰে। প্ৰত্যক্ষভাৱে সমাজত কি হৈ আছে সেই কথাবিলাক তেওঁলোকে আঙুলিয়াই নিদিলেও সাহিত্যিক আৱৰণৰ মাজেৰে তেওঁলোকে সমাজৰ প্ৰচলিত ব্যৱস্থাসমূহৰ কথা দাঙি ধৰে। যদি আমাৰ সমাজত অন্ধবিশ্বাস, কুৰীতি বা অন্যায়, অনিয়ম এইবিলাক চলি থাকে, তেনেহ'লে সাহিত্যই তাক এটা নান্দনিক দৃষ্টিৰে উপস্থাপন কৰি মানুহক জগাই তোলাৰ চেষ্টা কৰে। সাহিত্যৰ আছে শৈক্ষিক গুৰুত্ব। সাহিত্যৰ মাজেৰে আমি এটা শিক্ষা লাভ কৰিব পাৰোঁ। যেনে সত্য কথা ক'লে আমি আমাৰ সত্যৰ কথা ক'লে আমাৰ জয় হয়, বা সত্যৰ যেনে আমাৰ যেতিয়া মহাভাৰতত যেতিয়া কৌৰৱে যেতিয়া মাতৃৰ ওচৰত গৈ, কৌৰৱ বক্ষয় মাতৃৰ ওচৰত গৈ যেতিয়া গান্ধাৰীৰ ওচৰত গৈ আশীৰ্বাদ বিচাৰিছে, তেতিয়া কৈছে যথা ধৰ্ম তথা জয়, যথা ধৰ্ম তথা জয়, সেইটো এটা ডাঙৰ কথা কৈছে তেওঁ, যে ধৰ্ম থাকিলেহে তাত জয় থাকিব। গতিকে তোমালোক অধৰ্মী ধৰ্মীবিলাক কোৱা নাই, যে য'তেই ধৰ্ম ত'তেই জয়, সেইটো এটা ডাঙৰ শিক্ষা, তেওঁ এটা সংকেত দিছে আমাক। তাৰপিছত সাহিত্যৰ আছে ঐতিহাসিক গুৰুত্ব। সাহিত্য কেৱল কল্পনা আধাৰিত এটা কলাই নহয়, ইয়াৰ ঐতিহাসিক গুৰুত্ব আছে। আমি সৰু সৰু কিছুমান উদাহৰণ ল'ব পাৰোঁ। আমি যদি বিহুগীতৰ কথা পাতোঁ, তেতিয়াহ'লে আমি বিহুগীতৰ মাজত কিছুমান ঐতিহাসিক ঘটনাক আমি চাব পাৰোঁ। যেনে পথৰুঘাটৰ ৰণ বিহুগীতৰ মাজত আমি পাওঁ, কৃষক বিদ্ৰোহ বিহুগীতৰ মাজত আমি পাওঁ, চিপাহী বিদ্ৰোহ, মণিৰাম দেৱতাৰ ফাঁচি, অসমত চাহ বাগিচা স্থাপন, অসমত তেল কোম্পানীৰ আগমন, অসমত ৰেল চলাচল ব্যৱস্থা, অসমত জাহাজ চলাচল ব্যৱস্থা, বিভিন্ন নদীত ইংৰাজসকলৰ আগমন, এইবিলাক হৈছে ঐতিহাসিক কথা। আৰু ইয়াতো সামান্য কেইটামান উদাহৰণ, বিভিন্ন উদাহৰণ আমি এনেকৈ দিব পাৰোঁ ঐতিহাসিক ঘটনাবিলাক আছে। জংগম নামৰ যিখন উপন্যাস দেৱেন্দ্ৰনাথ ভট্টাচাৰ্যৰ, তাতো কিছুমান ঐতিহাসিক গুৰুত্ব আছে। আৰু মেদিনী চৌধুৰীৰ কিছুমান উপন্যাসত ঐতিহাসিক গুৰুত্ব আছে। ৰজনীকান্ত বৰদলৈদেৱৰ উপন্যাসত ঐতিহাসিক গুৰুত্ব আছে। নৱকান্ত বৰুৱাৰ কিছুমান কবিতাত ইতিহাসৰ কিছুমান বিশেষ সময়ৰ কথা উল্লেখ আছে। আৰু এইদৰে বিভিন্ন লেখকৰ মাজত ঐতিহাসিক গুৰুত্ব থকা বিভিন্ন ঘটনা আমি চাব পাৰোঁ। আমাৰ ৰীতা চৌধুৰী ডাঙৰীয়ানী লিখা মাকাম উপন্যাসখন বা অন্যান্য তেনেকুৱা সাহিত্যৰ মাজত আমি ঐতিহাসিক গুৰুত্ব আমি বিচাৰি পাওঁ। আৰু সাহিত্য শিক্ষণৰ আছে বৌদ্ধিক গুৰুত্ব। বুদ্ধিৰ বিকাশ হৈছে, বৌদ্ধিক গুৰুত্ব কেনেকৈ, যে যদি আমি আব্দুল কালামৰ দ্বাৰা লিখা গ্ৰন্থসমূহ পঢ়োঁ, তেতিয়াহ'লে আমাৰ বুদ্ধিৰ বিকাশ হয়। মূলতঃহে সাহিত্য, কিন্তু তাৰ জৰিয়তে বুদ্ধিৰ বিকাশ ঘটিছে। আমি যদি মহাভাৰতখন সুন্দৰভাৱে এক সাহিত্যৰ ৰূপত তাক
অধ্যয়ন কৰোঁ তেনেহ'লে বিভিন্ন বিষয়ত আমাৰ মনলৈ পৰিপক্কতা আহিব। আদৰ্শ কি, ৰাজনীতি কি, সমাজনীতি কি, ৰাষ্ট্ৰনীতি কি, এই গোটেইবিলাক কথা আমি উপলব্ধি কৰিব পাৰোঁ। ইয়াৰ আছে ৰাজনৈতিক গুৰুত্ব। সাহিত্যত সকলো বিষয়ৰ প্ৰৱেশ ঘটে আৰু ৰাজনৈতিক বিষয়বিলাককো সাহিত্যৰ মাজত প্ৰকাশ কৰা হৈছে। সাহিত্যৰ আছে মানৱীয় গুৰুত্ব, এইটো বৰ ডাঙৰ কথা। সকলো সাহিত্যই হৈছে মানৱতাৰ অতন্দ্ৰ প্ৰহৰী। মানৱতাক বাদ দি কেতিয়াও সাহিত্যৰ কল্পনা কৰিব নোৱাৰি। মানুহেহে মানুহ বিনে নাইকে, কবিয়ে কৈ গৈছে। আমি জ্যোতিপ্ৰসাদৰ সাহিত্য চাওঁ, আমি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সাহিত্যই চাওঁ, ভূপেন হাজৰিকাদেৱৰ গীতি সাহিত্যক আমি যদি চাওঁ, মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, এটা সামান্য সৰু সৰু দুই এটা উদাহৰণহে মই দিছোঁ। আৰু এই সম্পৰ্কে আৰু অধিক বিস্তৃতভাৱে আমি কথা পাতিব পাৰোঁ। গতিকে সাহিত্য শিক্ষণৰ মাজেৰে এই কথাবিলাক আমি চাব পাৰোঁ। সাহিত্য শিক্ষণৰ কৌশল, যে সাহিত্য শিক্ষণ আমি কিদৰে সম্ভৱ কৰি তুলিব পাৰোঁ বা সাহিত্য শিক্ষণৰ বাবে আমি কি কি কৌশল অৱলম্বন কৰিব পাৰোঁ, সাহিত্য শিক্ষণ সফল কৰি তুলিবৰ কাৰণে আমি সাধাৰণভাৱে চাৰিটা কৌশল অৱলম্বন কৰিব পাৰোঁ। শ্ৰৱণ, কথন, পঠন আৰু লিখন। শ্ৰৱণ, সাহিত্য প্ৰথমতে মন দি শুনিব লাগে, ধ্বনি আৰু ছন্দক উপলব্ধি কৰিব লাগে। সাহিত্যৰ দ্বিতীয় স্তৰ হৈছে কথন। কথন শুদ্ধ উচ্চাৰণৰ সৈতে পাঠৰ বিষয়ে ভাষণ দিয়া, সেইটো হৈছে কথন। যে যিটো পাঠ আছে সেই পাঠটো আমি সুন্দৰভাৱে ব্যাখ্যা কৰা, বিশেষকৈ শিক্ষকসকলে ছাত্ৰসকলৰ আগত সেই পাঠৰ ব্যাখ্যা দাঙি ধৰা, সেইটো হৈছে কথন। কৈ দিছে তেওঁ পাঠটোত কি আছে, বা কবিতা এটি পঢ়োৱাৰ পিছত কবিতা সম্পৰ্কেতো ব্যাখ্যা দিছে, ভাষণ দিছে। সাহিত্যৰ শিক্ষণৰ তৃতীয় কৌশলটো হৈছে পঠন। পঠন আমি মূলতঃ চাৰি প্ৰকাৰৰ পাব পাৰোঁ। আদৰ্শ পঠন, অনুকৰণাত্মক পঠন, মৌন পঠন আৰু পুনৰ পঠন। আদৰ্শ পঠন হৈছে প্ৰথমে যি পঢ়ে শিক্ষকে, অৰ্থাৎ এটা কবিতা সুন্দৰভাৱে তেওঁ আবৃত্তি কৰি দিছে, আৰু সেইটো হৈছে আদৰ্শ পঠন। তেওঁক আদৰ্শ হিচাপে বেলেগে গ্ৰহণ কৰিছে। তেওঁ যি কবিতা পাঠ কৰিছে বা তেওঁ যি গল্প পাঠ কৰিছে, তেওঁ যি সৰু সাধুকথা পাঠ কৰিছে, সেইটো হৈছে আনৰ বাবে আদৰ্শ। গতিকে সেইটো হৈছে আদৰ্শ পঠন। তাৰপিছতে তেওঁক অনুকৰণ কৰি আকৌ বেলেগে পঠন প্ৰক্ৰিয়াক আগুৱাই নিছে, সেইটো হৈছে অনুকৰণাত্মক পঠন। আৰু ছাত্ৰসকলে শিক্ষকে পঢ়ি দিয়া পাঠটোক অনুসৰণ কৰি বা তেওঁ কেনেকৈ ক'ত কেনেকৈ ছন্দ থাকিব, ক'ত কেনেকৈ জ্যোতি থাকিব, ক'ত দাঢ়ি, ক'ত কমা, ক'ত ৰখিব লাগিব, ক'ত অকণমান গতিশীলতাৰে পঢ়িব লাগিব, সেই আদৰ্শ পাঠনটো শুনাৰ পিছত তাক আকৌ অনুকৰণাত্মক পঠনৰ জৰিয়তে তাক অনুকৰণ কৰা হৈছে। ইয়াৰ পিছত হ'ব মৌন পঠন। মৌন পঠন মানে সাহিত্যক আমি মনে মনেও পঢ়ি চাব পাৰোঁ। সাহিত্যক যে আমি খুব উচ্চস্বৰে পঢ়িব লাগিব তেনেকুৱা কথা নাই। আৰু মানুহ যেতিয়া ডাঙৰ হয়, বয়স বাঢ়ি যায়, তেতিয়া তেওঁলোকে উচ্চ পঠনটো বাদ দি মৌন পঠন তেওঁলোকে গুৰুত্ব দিয়ে, বা ছাত্ৰসকলেও যেতিয়া ঘৰত পঢ়িব বা যেতিয়া নিজে নিজে বুজিবৰ কাৰণে, উপলব্ধি কৰিবৰ কাৰণে পঢ়িব, তেতিয়া তেওঁলোকে উচ্চাৰণ কৰি পঢ়িব লাগে বুলি কথা নাই, উচ্চাৰণ কৰিও পঢ়িব পাৰে, কিন্তু মৌন পঠনৰ জৰিয়তে তেওঁলোকে মনে মনে পাঠটো পঢ়ি চাব। সেই পাঠৰ মাজত থকা যিবিলাক বানান, শব্দ, নতুন অৰ্থ, নতুন চিন্তা, নতুন দৃষ্টিভংগী, শব্দৰ গঠনবিলাক, বাক্য গঠনবিলাক, এই কথাবিলাক তেওঁ মৌন পঠনৰ জৰিয়তে উপলব্ধি কৰিব। আৰু পুনৰ পঠন, আৰু বাৰে বাৰে কবিতা এটি আপোনাৰ যদি মুখস্থ হোৱা নাই, কাৰোবাৰ মুখস্থ কৰিব লাগে, তেতিয়া তেওঁ পুনৰ পঠনৰ জৰিয়তে বাৰে বাৰে কি কৰিব, সেইটো বাৰে বাৰে তাক আবৃত্তি কৰি চাব, বাৰে বাৰে সেইটো আওৰাই থাকিব, সেইটো হৈছে পুনৰ পঠন। আৰু সাহিত্য শিক্ষণৰ অন্যতম কৌশল হৈছে লিখন। ভাৱক স্থায়ী কৰিবৰ কাৰণে লিখনৰ ব্যৱস্থা কৰা হৈছে। আমাৰ বিশ্ব ভাষাৰ ইতিহাসত আমি যদি চাওঁ, সাহিত্যৰ ভাষা অন্যন্যাশ্ৰিত বা ইটো সিটোৰ পৰিপূৰক, গতিকে ভাৱ আৰু ভাষা দুয়োটাই সাহিত্যত লাগে। গতিকে লিখন ব্যৱস্থাটো এনেকুৱা যে লিখনৰ জৰিয়তেহে আমি সাহিত্যক স্থায়ী ৰূপ দিব পাৰোঁ। বিশ্বত এনেকুৱা বহুত মৌখিক সাহিত্যৰ উদাহৰণ আছে যাৰ লিখিত ৰূপ নথকাৰ কাৰণে সময়ৰ অটল গহ্বৰত সেইবিলাক হেৰাই গৈছে। গতিকে লিখনটো খুব দৰকাৰী। আৰু প্ৰাচীন কালতো গছত লিখা হৈছিল, শিলত লিখা হৈছিল, ধাতুত লিখা হৈছিল, পাহাৰ খোদিত কৰি তাত লিখা হৈছিল। সময়ৰ লগে লগে যেতিয়া আমাৰ ছপা
হালৰ আৱিষ্কাৰ হ'ল, তেতিয়া আকৌ লিখন ব্যৱস্থা এটা নতুন ৰূপ পালে। এতিয়া আকৌ সাম্প্ৰতিক সময়ত ইণ্টাৰনেটৰ ব্যৱস্থা অহাৰ পিছত লিখন ৰূপে আকৌ এটা নতুন গতি লাভ কৰিছে। গতিকে ভাৱৰ স্থায়িত্বৰ কাৰণে লিখন খুব জৰুৰী, লিখন খুব দৰকাৰী। আৰু লিপিবদ্ধতা, এটা লিপিৰ মাধ্যমেৰে লিখা হয় আৰু আমি যি সাহিত্য পঢ়িলোঁ তাক আমি লিখি লিখি মনত ৰাখিম বা লিখি লিখি তাক আমি সংৰক্ষিত কৰি ৰাখিম। আৰু লিখনৰ অন্যতম এটা ৰূপ হৈছে শ্ৰুতলিপি। কোনোবা এজনে আমাৰ পাঠ এটা কৈ থাকিব আৰু আমি সেইটো শুনিয়ে আমি লিখি থাকিম, সেইটো হৈছে শ্ৰুতলিপি। আৰু লিখনৰ জৰিয়তে, অভ্যাসৰ জৰিয়তে আমি আমাৰ হাতৰ আখৰো সুন্দৰ কৰিব পাৰোঁ। আমাৰ শব্দ লিখোঁতে যদি আমাৰ ত্ৰুটি বিচ্যুতি থাকে সেইবিলাকো শুধৰাব পাৰোঁ। আৰু লিখাৰ জৰিয়তে এটা সৰু এটা দুটা শাৰীৰ মাজত থকা যিখিনি ভাৱনা, সেই ভাৱনাখিনি বিস্তৃত ৰূপত ব্যাখ্যা কৰিব পাৰোঁ। গতিকে লিখনটো অতি দৰকাৰী কথা। এতিয়া সাহিত্য শিক্ষণৰ উদ্দেশ্য সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ। সাহিত্য শিক্ষণৰ বিভিন্ন উদ্দেশ্য আছে। প্ৰথম উদ্দেশ্যটো হ'ল যে পঠন লিখন আৰু কথন কৌশলৰ বিকাশ। সাহিত্য শিক্ষণৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, পঠন প্ৰক্ৰিয়া, পাঠ কৰা, লিখন লিখা আৰু কথন কোৱাৰ এই যিবিলাক কৌশল থাকে সেই কৌশলবিলাক আমি বিকাশ কৰিব পাৰোঁ, সেই কৌশলবিলাকক আমি বিকশিত কৰিব পাৰোঁ। আমাৰ সকলোৱে আমি মাতৃগৰ্ভতে সকলো কথাই শিকি নাহোঁ, বিভিন্ন পৰিৱেশত, বিভিন্ন বাতাৱৰণত, বিভিন্ন শৈক্ষিক বেহুৰ মাজত থাকি বা বিভিন্ন শৈক্ষিক পৰিৱেশৰ মাজত থাকি আমি কথাবিলাক শিকোঁ। গতিকে পঠন লিখন আৰু কথন এই কৌশলবিলাকৰ বিকাশ হৈছে সাহিত্য শিক্ষণৰ অন্যতম উদ্দেশ্য। সাহিত্য শিক্ষণৰ অন্যতম উদ্দেশ্য হ'ল ন্যায়, সত্য আৰু আদৰ্শৰ বিষয়ে ধাৰণা প্ৰদান কৰা। আমি যেতিয়া স্কুলত বা বিদ্যালয়ত, মহাবিদ্যালয়ত আমি পাঠদান কৰোঁ, বিশ্ববিদ্যালয়ত পাঠদান কৰোঁ, তেতিয়া আমি সদায় এটা কথা লক্ষ্য কৰোঁ যে সাহিত্যৰ মাধ্যমেৰে আমি এটা বাৰ্তা প্ৰদান কৰিব লাগে, আমি এটা মেছেজ প্ৰদান কৰিব লাগে। আৰু সেই বাৰ্তাটো হৈছে ন্যায়, সত্য আৰু আদৰ্শৰ বিষয়ে ধাৰণা। যে ন্যায় কি, কোনটো কথা ভাল, কোনটো কথা বেয়া, সকলোৰে মনত সেই সম্পৰ্কে ধাৰণা নাথাকিব পাৰে। সাহিত্য শিক্ষণৰ মাজেৰে সেই ধাৰণাটো দিয়া হ'ব যে ন্যায়, সত্য, সঁচা কোনটো। পাণ্ডৱসকলে কৈছে আমি সঁচা, কৌৰৱসকলে কৈছিল আমি সঁচা, আৰু পাঠকক এনেকুৱা, পাঠকৰ এনেকুৱা লাগিব যে দুয়োটা কথাই সঁচা। এতিয়া সাহিত্য শিক্ষণৰ জৰিয়তে শিক্ষকে এই কথাটো বুজাই ক'ব লাগিব যে নহয়, প্ৰকৃত সত্য এইটো, পাণ্ডৱসকলৰ পক্ষটোৰ বেছি সঁচা বা বেছি সত্য, গতিকে তেওঁলোকৰ কথাকে আমি গুৰুত্ব দিব লাগিব। এইধৰণে বিভিন্ন কথা আমি সাহিত্যত থাকিব, অন্তৰ্দণ্ড থাকিব, এই কথাবিলাকৰ ভেদ কৰি, অন্তৰ্দণ্ড নোহোৱা কৰি, দোদুল্যমান অৱস্থাৰ নোহোৱা কৰি তেওঁলোকৰ বিষয়ে এটা এটা ন্যায় কি, সত্য কি আৰু আদৰ্শ কি, আমি কি আদৰ্শ প্ৰতিষ্ঠা কৰিব পাৰোঁ, যে আমি জ্যেষ্ঠজনক সন্মান কৰিব পাৰোঁ, আমি প্ৰকৃতিক ভাল পাব পাৰোঁ, পশু পক্ষীৰ প্ৰতি আমাৰ মনত প্ৰেম থাকিব পাৰে, আমি সাধাৰণ মানুহৰ প্ৰতি নিজৰ স্নেহ ৰাখিব পাৰোঁ, কনিষ্ঠসকলৰ প্ৰতি মৰম, জ্যেষ্ঠসকলৰ প্ৰতি শ্ৰদ্ধা, পিতৃ মাতৃৰ প্ৰতি এটা গভীৰ আমাৰ শ্ৰদ্ধা থাকিব লাগে। এই যিবিলাক আদৰ্শ, ভাৰতীয় আদৰ্শ বা পাশ্চাত্য যিবিলাক ভাল ভাল আদৰ্শ, যুক্তিধৰ্মিতা, বিজ্ঞানধৰ্মিতা, এইবিলাক সেই আদৰ্শ সম্পৰ্কে সাহিত্য শিক্ষণে আমাক জানিবলৈ দিয়ে। সাহিত্য শিক্ষণৰ অন্যতম উদ্দেশ্য হৈছে জ্ঞান প্ৰদান। জ্ঞান নাথাকিলে মানুহ কেতিয়াও আজিৰ সমাজত প্ৰতিষ্ঠা লাভ কৰিব নোৱাৰে আৰু ব্যক্তিগত জীৱনত বা সামাজিক জীৱনত তেওঁ কেতিয়াও আগুৱাই যাব নোৱাৰে। গতিকে জ্ঞান নাথাকিলে, জ্ঞানী হ'ব নোৱাৰিলে আজিৰ সমাজত বা সামাজিক জীৱনত মানুহ সফল হ'ব নোৱাৰে। আৰু জ্ঞান থাকিলেহে মানুহে আনৰ সুখ দুখক বুজিব পাৰিব, জ্ঞান থাকিলেহে তেওঁ সামাজিক জীৱনক উপলব্ধি কৰিব পাৰিব, জ্ঞান থাকিলে তেওঁৰ ব্যক্তিগত জীৱনৰ কৰণীয় কি বা ব্যক্তিগত জীৱনত তেওঁ কেনেকৈ চলিব লাগে, কেনেকৈ ওচৰ চুবুৰীয়াৰ লগত মিলিজুলি থাকিব লাগে, এই কথাবিলাক জ্ঞান থাকিলেহে বুজি পাব। জ্ঞান প্ৰদান। শৃংখলিত মনোৰঞ্জন। সাহিত্যৰ অন্যতম উদ্দেশ্য হৈছে মনোৰঞ্জন, মানুহক আনন্দ দিয়ে, কিন্তু সেই আনন্দ উচ্ছৃংখল আনন্দ নহয়, শৃংখলিত মনোৰঞ্জন। এটি কবিতা পঢ়িলেও আমি আনন্দ লাভ কৰিব পাৰোঁ, কাব্যানন্দ বুলি কোৱা হৈছে। সাহিত্যৰ এটা আনন্দ থাকে আৰু সেই আনন্দটো আমি ল'ব পাৰিব লাগিব। এটি গল্প পঢ়াৰ পিছত আমি আনন্দ লওঁ, সত্য হৰিচন্দ্ৰৰ গল্প পঢ়োঁ, শ্ৰৱণ কুমাৰৰ গল্প পঢ়োঁ, তাত এটা আনন্দ থাকিব, তাত এটা শিক্ষাও থাকিব, সত্যও থাকিব, কিন্তু তাৰ মাজেৰে এটা আমি আনন্দ লাভ কৰিব পাৰোঁ। সৰুতে পঢ়া আমি বিভিন্ন কবিতা যেতিয়া আমি পঢ়োঁ, আমি খুব আমি উত্তেজিত হওঁ, ৰোমাঞ্চিত হওঁ, কিহৰ কাৰণে হওঁ, যে তাত এটা
শৃংখলিত মনোরঞ্জন থাকে, মনটোক রঞ্জিত করে, মনক আনন্দিত করে, আকর্ষিত করে, উৎসাহ প্রদান, মানুহক উৎসাহ প্রদান করে, মানুহক নৈরাশ্যৰ পৰা মুক্তি লাগে, মানুহক নেতিবাচক চিন্তাৰ পৰা মুক্তি লাগে আৰু মানুহক উৎসাহ প্ৰদান কৰে। অভিজ্ঞতাৰ সম্প্ৰসাৰণ আৰু অভিজ্ঞতাক কি কৰে তেওঁ সম্প্ৰসাৰিত কৰি লৈ যাব পাৰে সাহিত্য শিক্ষণৰ জৰিয়তে। মোৰ এটা অভিজ্ঞতা আছে, এজন ব্যক্তিৰ এটা অভিজ্ঞতা আছে, সেই অভিজ্ঞতাক তেওঁ সাহিত্যৰ মাধ্যমেৰে এনেদৰে প্ৰস্তুত কৰিব যাতে সেই অভিজ্ঞতাৰ লাভ, সেই অভিজ্ঞতাৰ সুফল যাতে আনিব পাব পাৰে। আৰু সামাজিক চেতনা, মূল্যবোধৰ ধাৰণাৰ বিকাশ, মূল্যবোধ থাকিবই লাগিব আৰু সেই ধাৰণাটোৰ বিকাশ হ'ব লাগিব। এতিয়া মূল্যবোধৰ ধাৰণাৰ বিকাশ, মূল্যবোধ মানে যে আমি আজিৰ সমাজত আমি সকলোৱে উপাৰ্জন কৰোঁ, সকলোৱে শিক্ষা লৈছোঁ, আমাৰ মাজত জ্ঞান আছে কিন্তু প্ৰজ্ঞা আছে নে নাই, আমাৰ মাজত শিক্ষা আছে কিন্তু উপলব্ধি আছে নে নাই। বৃদ্ধ বয়সত পিতৃ মাতৃক বহুতে অনাদৰ কৰে বুলি আমি খবৰ কাগজত পঢ়িব পাওঁ, কিহৰ কাৰণে? তেওঁৰ মাজত শিক্ষা আছে, ধন আছে, সকলো আছে, খ্যাতি প্ৰাচুৰ্য সকলো আছে, কিন্তু মূল্যবোধৰ অভাৱ আছে। গতিকে মূল্যবোধৰ শিক্ষা আমি সাহিত্য শিক্ষণৰ মাধ্যমেৰে আমি দিব পাৰোঁ। সংবেদনশীলতাৰ জাগৰণ আৰু আনৰ দুখ দেখিলে শোকাতুৰ হোৱা, আনৰ সুখত হাঁহিব পৰা, সেই যে আমাৰ মানৱীয় গুণ আমাৰ মাজত আছে, তাক জগাই তোলাটো খুব দৰকাৰ আৰু সাহিত্য শিক্ষণৰ মাজেৰে তাক জগাই তুলিব পৰা হয়। নৈৰাশ্য আৰু অৱসাদৰ পৰা মুক্তি, বহু মানুহে নিৰাশাত ভুগি থাকে, অৱসাদত তেওঁলোক ভুগি থাকে। গতিকে সেই নিৰাশা আৰু অৱসাদৰ পৰা মুক্তি লাভ কৰি বিশাল এটা সামাজিক পৰিৱেশত, এখন বিশাল আকাশৰ তলত, এখন বিশাল পৃথিৱীত, এখন বিশাল সমাজত চলি ফুৰিব পৰাকৈ তেওঁলোকৰ মনত উৎসাহ যোগোৱাত সাহিত্যে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আৰু বিশ্বজনীনতা, আমাৰ দৃষ্টি হ'ব লাগিব বিশ্বজনীন, আমি গোটেই বিশ্বক এক বুলি দেখিব পৰাৰ, চাব পৰাৰ আমাৰ মনত এই বিশাল ধাৰণাটো থাকিব লাগিব। বসুধৈৱ কুটুম্বকম ভাৰতীয় সাহিত্যত কোৱা হৈছে, গোটেই বিশ্বখনে হৈছে আমাৰ কুটুম্ব বা আমাৰ আত্মীয়, সেই ধাৰণাক সাহিত্যই সাকাৰ কৰি তোলে, সাহিত্য সেই ধাৰণাক সুন্দৰভাৱে ফুটাই তুলিব পাৰে। সাহিত্য শিক্ষণৰ সুফল, সাহিত্য শিক্ষণৰ জৰিয়তে আমাৰ কি লাভ হয়? সাহিত্য শিক্ষণৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ সুফল আমি লাভ কৰিব পাৰোঁ। মানৱীয় চেতনাৰ উত্তৰণ, আমি সকলোৱে মানুহ কিন্তু আমাৰ মাজত মানৱীয় চেতনা জগাই তোলাটো বৰ ডাঙৰ কথা আৰু সাহিত্যই সেই কামটো কৰে। সামাজিক সমন্বয়, আমি সমাজ জীৱনত যেতিয়া বাস কৰোঁ, বিভিন্ন ভাষাৰ, বিভিন্ন ধৰ্মৰ, বিভিন্ন প্ৰান্তৰ, বিভিন্ন বিশ্বাসৰ মানুহ আমি একেলগে থাকোঁ, পাহাৰ ভৈয়াম জাতি জনজাতি আমি সকলোৱে একেলগে থাকোঁ, আৰু আমাৰ মাজত সামাজিক সমন্বয় থাকিব লাগিব। আৰু এই সামাজিক সমন্বয়ৰ ভাৱ, আমি সকলোৱে যে মানুহ, আমাৰ মাজত বিভিন্নতা থাকিলেও আমাৰ পৰিৱেশত যে আমি সকলোৱে একেই মানুহ, এই ধাৰণাটো সাহিত্যই আমাৰ মাজত জগাই তুলিব পাৰে। যুক্তিধৰ্মী আৰু বৈজ্ঞানিক চিন্তাৰ প্ৰসাৰ, আমি সকলো কথা যুক্তিৰে চাব পাৰিব লাগিব, অন্ধবিশ্বাসৰ বিৰুদ্ধে আমি যুক্তিৰে যুঁজ দিব পাৰিব লাগিব। আমাৰ সমাজত বিভিন্ন ধৰণৰ ঘটনা ঘটি থাকে, অন্ধবিশ্বাস আমাৰ মাজত এতিয়াও আছে, কুৰীতি আমাৰ মাজত এতিয়াও আছে, বিভিন্ন ধৰণৰ বেয়া ৰীতি আমাৰ মাজত এতিয়াও চলি আছে আমাৰ সমাজত। এইবিলাকৰ বিপক্ষে থিয় দিয়াৰ সাহস আমাৰ মাজত থাকিব লাগিব। আৰু বৈজ্ঞানিক চিন্তাৰ প্ৰসাৰ, যে আমি ডাইনী আছে বুলি ভাবোঁ, কোনোবা ভূত আছে বুলি ভাবোঁ, বা কোনোবা অন্যান্য কথাবিলাক আছে বুলি ভাবোঁ, এই কথাবিলাক যে মিছা, এই কথাবিলাক মিছা বুলি কোনে ক'ব? বিজ্ঞানসন্মত চিন্তাহে তাক মিছা বুলি প্ৰমাণিত কৰিব। সেই চিন্তাৰ প্ৰসাৰ কৰাটো সাহিত্য শিক্ষণৰ অন্যতম উদ্দেশ্য। উদাৰ দৃষ্টিভংগী থাকিব লাগিব, সকলোৰে প্ৰতি উদাৰতা থাকিব লাগিব, বহল দৃষ্টিভংগী থাকিব লাগিব। প্ৰকৃতিপ্ৰেম, আমি প্ৰকৃতিক ভাল পাব লাগিব, প্ৰকৃতি থাকিলেহে মানুহ থাকিব, গছ থাকিলেহে মানুহ থাকিব, গছে এৰি দিয়া অক্সিজেন গ্ৰহণ কৰিহে মানুহ জীয়াই থাকিব। এই বাৰ্তাটো আমি অতি সৰুকালিতে শিক্ষাৰ, সাহিত্য শিক্ষণৰ জৰিয়তে, শিক্ষাৰ বাতাৱৰণৰ জৰিয়তে আমি সকলোকে দিব পাৰিব লাগিব। অন্ধবিশ্বাসৰ পৰা মুক্তি সম্পৰ্কে আমি কথা পাতি আহিছোঁ, আমাৰ মনত থকা সকলোবিলাক অন্ধবিশ্বাস আমি দলিয়াই পেলাব লাগিব আৰু নতুন বিশ্বাস, নতুন চিন্তা, নতুন চেতনাক আমি স্থান দিব লাগিব। ব্যক্তিত্বৰ বিকাশ, সাহিত্য শিক্ষণৰ জৰিয়তে আমাৰ ব্যক্তিত্বৰ বিকাশ হয়। সমাজ জীৱনত চলিবৰ কাৰণে আমাৰ সুন্দৰ ব্যক্তিত্ব লাগিব। এজন মানুহক দেখা পালে আমি তেওঁৰ লগত কৰমৰ্দন কৰা, তেওঁক নমস্কাৰ জনোৱা, তেওঁৰ লগত হাঁহিমুখে কথা পতা, তেওঁৰ ভাল বেয়া খবৰ সোধা, এইবিলাক হৈছে আমাৰ ব্যক্তিত্ব। এই ব্যক্তিত্বৰ বিকাশ আমাৰ মাজত থাকিব লাগিব, আমাৰ মাজত আহিব লাগিব। কেনেকৈ আহিব? সাহিত্য শিক্ষণৰ জৰিয়তে আহিব। শুভ কাৰ্যৰ বাবে প্ৰেৰণা,
আৰু ভাল কাম কৰিবৰ কাৰণে আমাক প্ৰেৰণা দিব। আমাৰ বিভিন্ন সাহিত্য অধ্যয়নৰ জৰিয়তে আমি দেখিছোঁ যে ভাল কাম কৰিলে ভাল ফল পায়। সেই ধাৰণাটো আমি কেনেকৈ পাওঁ? সাহিত্য অধ্যয়নৰ জৰিয়তে পাওঁ, আৰু সাহিত্য শিক্ষণৰ ই এটা সুফল। ইতিবাচক দৃষ্টি থাকিলে আমি সফল হ'ব পাৰোঁ। সাহিত্য শিক্ষণক ফলপ্ৰসূ কৰাৰ উপায়, সাহিত্য শিক্ষণ আমি কেনেকৈ ফলপ্ৰসূ কৰিব পাৰোঁ, সেই সম্পৰ্কে কিছুমান উপায় আছে। ব্লেকবোৰ্ড বা অন্য বোৰ্ডৰ প্ৰয়োগ, সাহিত্য পাঠৰ সৈতে সম্পৰ্কিত চিত্ৰ প্ৰদৰ্শন, শ্ৰেণীৰ সকলো বিদ্যাৰ্থীৰ সৈতে সংযোগ স্থাপন, সাহিত্য প্ৰতিযোগিতাৰ আয়োজন, নতুন বিষয়ৰ প্ৰতি দৃষ্টি আকৰ্ষণ, শ্ৰব্য দৃশ্য আহিলাৰ প্ৰয়োগ, বিশিষ্ট সাহিত্যিকৰ সৈতে অন্তৰংগ আলাপ, গৃহকাৰ্য, এই গোটেইবিলাক ফল যদি আমি লাভ কৰোঁ, এই গোটেইবিলাক যদি কাৰ্য আমি সম্পন্ন কৰোঁ, তেতিয়াহ'লে সাহিত্যৰ যি শিক্ষণ, সেই শিক্ষণৰ উপকাৰিতা বা তাক ফলপ্ৰসূ কৰাৰ ব্যৱস্থা আমি লাভ কৰিব পাৰিম। গতিকে আমি বিভিন্ন ধৰণৰ উপায় আমি হাতত ল'লে সাহিত্য যি শিক্ষণ আছে সেই উদ্দেশ্যক আমি ফলপ্ৰসূ কৰি তুলিব পাৰিম, সফল কৰি তুলিব পাৰিম, আৰু যি উদ্দেশ্যেৰে মহান সাহিত্যৰ সৃষ্টি হৈছে সেই সাহিত্যক আমি এক শৈক্ষিক বাতাৱৰণৰ মাজেৰে, সাহিত্য শিক্ষণৰ মাজেৰে ছাত্ৰ সমাজৰ ওচৰলৈ বা শিকাৰুসকলৰ, বিদ্যাৰ্থীসকলৰ ওচৰলৈ আমি লৈ যাব পাৰিম। ধন্যবাদ।